শ্রী শ্রী পাটগুড়ি সত্ৰৰ সত্ৰাধিকাৰ শ্রী শ্রী বীৰেন মহন্তদেৱৰ ঘৰত। প্ৰথমে মই কিছু সামগ্ৰী কিছু দেখালো চেংকে দৰ্শকসকলক। বৰ্তমান সময়ত আমি সত্ৰাধিকাৰ প্ৰভু ঘৰত উপস্থিত আছোঁ আৰু যোৱা নিশা এক চাঞ্চল্যিক শ্ৰীকাণ্ড ঘটনা ঘটে এই পাটাপ্ৰভু ঘৰত, যিহেতু তেওঁ পাটগুড়ি সত্ৰৰ এজন সত্ৰাধিকাৰ হয় আৰু তেওঁৰ ঘৰত নিশা পাই চুৰে চুৰি কৰি সকলো বস্তু লৈ যায়, সকলো আচবাব চুৰে চুৰি কৰি লৈ যায়, তেওঁলোকৰ ঘৰৰ সোণৰ গহনাকে ধৰি যি গেছ চিলিণ্ডাৰ হওক, মোবাইল ফোন হওক বা বাচন বৰ্তন সকলো চুৰে চুৰি কৰি লৈ যায়। আৰু বৰ্তমান সময়ত তেওঁলোকৰ ঘৰৰ যি অৱস্থা সেয়া অৱস্থাসমূহ সহযোগীজনে দেখাই আছে, এই আপোনালোকে প্ৰতীক্ষা কৰি আছে কেইবিধসকলে আটাপ্ৰভু আটাপ্ৰভু ওচৰত যাম। মই পোনে মাতৃৰ পৰা জানিম, মই আপোনাৰ ওচৰলৈ আহিছোঁ আটাপ্ৰভু, যিহেতু যোৱাকালি চুৰি কাণ্ড ঘটনা ঘটিলে আপোনাৰ ঘৰত কি ক'ব কি ক'ব মানে এইটো হয়তো বহুত দিনৰ পৰা এইটো এটা হেৰি লৈ আছিলে, কিন্তু কালি এতিয়া আৰু তেওঁলোক চুৰেও জানে যে ঘৰখন অকলশৰীয়া, মোৰ ল'ৰাও থাকে বাহিৰত আৰু ময়ো থাকোঁ আলিপুখুৰী পাটগুৰি সত্ৰত, গতিকে আমি নাই বুলিয়ে ভাবি লৈছিলে কিজনী আহি পেলাই সোমাইছে, কাৰণ মাত্ৰ ইয়াত মাইকী মানুহগৰাকীজনীহে থাকে, গতিকে তেওঁলোকে সেই সুযোগটো লৈ পেলাই হয়তো আমি যদি নাথাকিলোহেঁতেন হয়তো আৰু বহুত কিবা কিবি হৈ গ'লহেঁতেন, গতিকে আমি থকা অৱস্থাত তেওঁলোকে আমাক এনেকৈ অচেতন কৰি ল'লে, তাৰমানে হয়তো কিবা কেমিকেলজাতীয় বস্তু আমাক স্প্ৰে কৰি পেলাই লৈ পেলাই এই কামখিনি কৰিছে, কাৰণ আপোনালোকে অচেতন কৰি লৈছিল। আমি হ'ব নোৱাৰোঁ যেতিয়া তাৰমানে ইয়াৰ পৰা কামখিনি কৰি পেলাই বাহিৰ হৈ গৈছে, তেতিয়া আমি একেলগে আমি তিনিটা থাকোঁ, ল'ৰাটো মাইকী মানুহ মই তিনিখন বিচনাত, তেতিয়া তাৰমানে আমি লগে লগে সাৰ পাই গৈছোঁ একেলগতে, যে লাইট দি লৈছোঁ, লাইট কোনে দিলে এসব লাইট দি লৈ লৈছোঁ। কি কি নিছে বস্তু নিছে? ল'ৰাটো তাৰমানে দুটা তিনিটা মোবাইল নিছে, এটা মাইকী মানুহ সৰু মোবাইল এটা নিছে নকিয়া, আৰু ল'ৰাটো এটা ওৱান প্লাছ আৰু এটা ছেমচাং মোবাইল নিছে, তাৰ এটা দাম 35,000 এটা 25,000 টকা সেই দুটা মোবাইলৰ। তাৰ বাহিৰে মোৰ এই গডৰেজটো ভাঙি পেলাই ইয়াৰ পৰা মোক 15,000 টকা নিছে, আৰু এযোৰ সোণৰ ফুলি নিছে, আৰু অলপ খুচুৰা মুচুৰা এনেকুৱা পইচা আছিলে সেইখিনি নিছে, আৰু মোৰ পাঞ্জাৱী পকেটৰ পৰা 760 টকা আছিলে সেইটো লৈ গুচি গৈছে। আনকি আমি গম পাইছোঁ আপোনালোকে যি গেছ চিলিণ্ডাৰ নিছে, বাচন বৰ্তন নিছে, হয় তাৰপিছতে গেছৰ চিলিণ্ডাৰটো লৈ গৈছে, যিটো তাৰমানে গেছৰ লগোৱা আছে সেইটো আছেই ফুলটো, যিটো তাৰমানে খালী আছে সেই খালী চিলিণ্ডাৰটো লৈ গৈছে, তাৰপিছত এটা প্ৰেচাৰ কুকাৰ নিছে, আৰু 5 যোৰ কাঁহৰ কাঁহী বাতি লৈ গৈছে। হয়, স্থানীয় আৰক্ষী আহিছিল, স্থানীয় আমাৰ সৰুগুৰি আউটপোষ্ট আছে, সেই আউটপোষ্টত ৰাতিপুৱা গৈ খবৰ দিছোঁ, তেখেতসকলে লগে লগে আহি পেলাই তেখেতসকলে কৈছে যে আমি ইয়াৰ তদন্ত কৰিম, তাৰপিছতে মোবাইলৰ হেৰি নম্বৰকেইটা লৈ গৈছে, EMI নম্বৰখিনি লৈ গৈছে, তেওঁলোকে জনাব হেৰি কৰিব, এইবুলি আমাক এটা আশ্বাস দি থৈ গৈছে। আৰু ভিং অঞ্চলৰ এজন সচেতন ব্যক্তি আছে, তেওঁ শ্ৰী শ্ৰী পাটগুড়ি সত্ৰৰ তেওঁ সম্পাদক হয় মই তেওঁ ওচৰলৈ যাম, যিহেতু ধিঙত ধাৰাষাৰে চুৰিকাণ্ড ঘটনা ঘটি আছে, আজি যদি শ্ৰী শ্ৰী পাটগুড়ি সত্ৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী বীৰেন মহন্ত ডাঙৰীয়া ঘৰটো নিশা চুৰিকাণ্ড ঘটনা, তাৰপিছত কিন্তু পুলিচ নিমাত কোনোলৈকে আজিলৈকে কিন্তু পুলিচে এজন অপৰাধীও কৰেক্ট কৰিব পৰা নাই, যিহেতু আপুনি এজন স্থানীয় ব্যক্তি হয় লগতে থান পৰিচালনা কমিটিৰ এজন সম্পাদক হয়, আপুনি কি ক'ব এই ক্ষেত্ৰত? এই ক্ষেত্ৰত ক'বলগীয়া এইটোৱে, আমাৰ ধিংখন বিশেষকৈ এতিয়া বৰ্তমান এটা বহুত বেয়া বস্তুৱে আৱৰি ধৰিছে, ধিঙত ড্ৰাগছ মদ এইবিলাকে বেছি প্ৰভাৱ বিস্তাৰ কৰিছে, যিটোৰ কাৰণে নেকি আজি চোৰ ডকাইত পৰা প্ৰভাৱ বিস্তাৰটো বেছি হৈ গৈছে। এতিয়া আমি অতিকে আচৰিত হৈছোঁ, এইখেত এগৰাকী সত্ৰাধিকাৰ আলিপুখুৰী পাটগুৰি সত্ৰৰ, তেখেতৰ ঘৰত এনেকৈ হঠাতে দুৰ্বৃত্তই আহি তেখেতসকলক অচেতন কৰি এনেধৰণে লুটপাট কৰাত আমি সঁচাকৈ মৰ্মাহত হৈছোঁ, আৰু আমি এই ক্ষেত্ৰত আমি আৰক্ষী প্ৰশাসনক, ধিঙৰ আৰক্ষী প্ৰশাসনৰ লগতে নগাঁও জিলাৰ আৰক্ষী প্ৰশাসনক আমি অনুৰোধ জনাম, ধিঙত বিশেষভাৱে তেখেতসকলে অনুসন্ধান কৰি এই মাদক দ্ৰব্য যাতে বা নিচাযুক্ত এই দ্ৰব্যসমূহ যাতে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে, আৰু যিসকলে এইবোৰ সেৱন কৰে তেওঁলোকক যাতে ধৰি উপযুক্ত শাস্তি বিহে তাৰ বাবে আমি প্ৰশাসনৰ ওচৰত অনুৰোধ জনাম। যিহেতু এজন সত্ৰ সত্ৰাধিকাৰ ঘৰত চুৰিকাণ্ড ঘটিছে, তেওঁ সকলো আচবাব চুৰি লৈ কৰি লৈ গুচি গৈছে ইতিমধ্যে চুৰে, কিন্তু তাৰপিছত কিন্তু প্ৰশাসন যিদৰে আপোনাৰ মানে সচেতন হ'ব লাগিছিল বা যিদৰে তেওঁলোকে তৎপৰতা গ্ৰহণ কৰিব লাগিছিল, কিন্তু তেওঁলোকে তেনেদৰে তৎপৰতা গ্ৰহণ কৰা নাই, কি ক'ব আপুনি এই ক্ষেত্ৰত? এই ক্ষেত্ৰত প্ৰশাসনে কেনেধৰণে তৎপৰতা গ্ৰহণ কৰিছে আচলতে মই বিশেষ নাজানো, মই আহি পাইছোঁ, অলপ আগত আহি পাইছোঁ, সত্ৰাধিকাৰ জনোৱা মতে তেখেতে সলগুৰি আউটপোষ্টত জনাইছে, আৰু সলগুৰি আউটপোষ্টৰ আৰক্ষী বিষয়াসকল আহিছে, আৰু ধিং আৰক্ষী নিৱেশৰ
বিষয় ববি সকল আহিছে না আমাৰ গম পোৱা নাই নাই আমাৰ অপুষ্টৰ যিজন তাৰমানে ভাবাপ্ত আৰু তেখেতে তাৰমানে লগে লগে তাৰমানে মই তাত তাত থাকোঁতে তেখেতে ফোন কৰিছে তালৈ মোক জনাইছে গোটেই বস্তুখিনি মই যেতিয়া এফ আই আৰ এখন দিছোঁ ঠিক আছে আমি এতিয়া আমি ভিং আৰক্ষী নিবিষৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগত আমি যোগাযোগ কৰিম তেখেতক আমি আমন্ত্ৰণ জনাম এই বিষয়টো তদন্ত কৰিবৰ বাবে আৰু আমি তেখেতক অনুৰোধ জনাম যাতে অনুতি পলমে এই দুষ্কৃতিকাৰী যিসকল আছিলে তেখেতক যাতে ধৰা ব্যৱস্থা গ্ৰহণ কৰে হয় মই মোৰ সহযোগী দেখাব বৰ্তমান এই দৰ্জাবোৰ মেৰামতি কাম চলি আছে প্ৰথম সময় মেৰামতি কৰি আছে কিন্তু তাৰপিছতো কিন্তু বৰ্তমান সময়ত দেখা গৈছে যিদৰে এজন সত্ৰাধিকাৰ ঘৰত চুৰিকাণ্ড ঘটাৰ পিছত তৎপৰতা গ্ৰহণ কৰিব লাগিছিল প্ৰশাসনে কিন্তু তেওঁ সেইদৰে তৎপৰতা গ্ৰহণ কৰা দেখা নাই আৰু কিন্তু এটা কথা ক'বই লাগিব যে ডিঙত ধাৰাশায়ীভাৱে কিন্তু চুৰিকাণ্ড ঘটনা ঘটি আছে কিন্তু আজিলৈকে কিন্তু এজন চুৰো বা এজন অপৰাধীকো কিন্তু আৰক্ষী প্ৰশাসনে এতিয়ালৈকে কৰেক্ট কৰিবলৈ সক্ষম হোৱা নাই আজিলৈকে কৰেক্ট কৰিবলৈ সক্ষম হোৱা নাই কিন্তু কিহৰ কাৰণে আজিলৈকে এজন আৰক্ষী প্ৰশাসনে এজন অপৰাধী কৰেক্ট কৰিব সক্ষম হোৱা এক ৰহস্যজনক বিষয় কিন্তু এটা কথা ক'বই লাগিব যে যিজন সত্ৰাধিকাৰ শ্ৰী শ্ৰী বীৰেন মহন্ত তেওঁ ডাঙৰীয়া তেওঁ ঘৰ কিন্তু সলগৰি পহৰা চকীৰ পৰা মাত্ৰ 500 মিটাৰ দূৰত অৱস্থিত কিন্তু তাৰপিছতো কেনেদৰে এই চুৰিকাণ্ড ঘটনা ঘটিব পালে তাক লৈ এক ৰহস্য বুলি ক'ব লাগিব।